লাষ্ট ভিডিঅ'ত মই আপোনালোকক দেখুৱাইছিলোঁ গুৱাহাটীৰ পৰা ট্ৰেভেলিং বাজেট লগতে হোম ষ্টে আৰু এণ্ট্ৰি ফি আৰু এই ভিডিঅ'ত ট্ৰেকিং ৰুট কেনেকুৱা হয় কোনফালে যাব লাগে ভেলীৰ ওপৰত ৰাতি থকাৰ খৰচা কিমান হ'ব সেই সকলোখিনি কভাৰ কৰিম এইটোতো সকলো জানেই যে জুকো ভেলী যোৱাৰ দুটা ৰাস্তা আছে এটা হ'ল বেচেমা আৰু এটা জাখামা কিন্তু বেচেমা পৰা আকৌ দুটা ৰুট আছে সেইটো মই আজিলৈকে কোনো ভিডিঅ'ত মেনশ্যন কৰা দেখা নাই আৰু মই ভাবোঁ যে এই কথা জনাটো সকলোৰে কাৰণে ইম্পৰ্টেণ্ট এইখন ঠাইলৈ মন কৰক য'লৈকে ভেহিকেলছবোৰ আহে ইয়াৰ পৰা দেখিব এটা ৰাস্তা এইফালে গৈছে আৰু আন এটা চিধা গৈছে মই ছাজেষ্ট কৰোঁ যে আপুনি চিধা যাওক হয়তো বহুতে আপোনাক ছাজেষ্ট কৰিব সেইফালে যোৱাৰ ক'ব যে সেইফালে শ্বৰ্টকাট হয় কিন্তু মই মানা কৰিছোঁ এই কাৰণে কাৰণ সেইফালে গ'লে অলমষ্ট 80 ডিগ্ৰী ষ্টিফ ষ্টেয়াৰ্ছ ফেচ কৰিব লাগিব আপুনি 4-5টা চিৰি উঠাৰ লগতে ভাগৰি যাব সেইফালৰ ৰুটটো মই ভিডিঅ'টোৰ শেষত দেখুৱাই দিম ঐ ৰেকৰ্ড কাবাক এতিয়া ইয়াৰ পৰা আচল ট্ৰেকিং ষ্টাৰ্ট হ'ব কাৰণ এইখিনি ভাল ৰাস্তা আছিল এতিয়া ইয়াৰ পৰা মেইন যিটো পাহাৰ এটা উঠি যাম এইফালে গছ এটা বাগৰিছে এতিয়া ৰাস্তা ব্লক হৈ গৈছে এতিয়া আমি গছৰ তললৈ যাব লগা হৈছে এনেকুৱা অলপ কষ্ট হৈছে এনেতো কষ্ট হৈ জুকো ভেলী আহিলে কিন্তু আজি আৰু বেছি ডাবল হৈ গৈছে জুকো ভেলীলৈ যোৱাৰ কাৰণে আপোনাক লাগিব অলমষ্ট 6 আৱাৰ্ছ চ' মই ছাজেষ্ট কৰোঁ যে লগত আপুনি ইলেক্ট্ৰল বা ORS পাউডাৰ লৈ আনক ORS লিকুইড আনিলে আপোনাৰ কোৱান্টিটিও কম হ'ব আৰু এনেই আপোনাৰ বেগ ভৰ্তি হৈ থাকিব আপোনালোকে চাব পাৰে মই ক্ৰক্স পিন্ধি জুকো ভেলী ট্ৰেক কৰি আছোঁ কম বাজেটত আমি ট্ৰেকিং শ্বু কিনিব গ'লে 2,000-3,000 বাজেট হৈ যায় চ' একদম লছ বাজেট চেণ্ডেল পিন্ধি জুকো ট্ৰেকিং চ' এইবিলাক আমাৰ লেডি ট্ৰেকাৰ আমাৰ গ্ৰুপৰ নাৰী শক্তি দেখা দিছে আজি জুকো ভেলী ট্ৰেকিং কৰা ইজি নহয় আৰু ইহঁতে আমাৰ লগত সমান খোজ মিলাই আহি আছে আৰু প্ৰায় আজি বৰষুণ বতৰ চ' একো দেখাই নাযায় পিছত দেখা পাম বুলি আশা ৰাখিলোঁ ইয়াতে একো নাই গোটেই কুঁৱলী এফালে আমাৰ চাইনিজ কেমেৰামেন কি কেমেৰা এইটো মেড ইন চাইনা নিকৰা নিকৰা কেমেৰা আছে এই চাইনিজ মেনটোৱে চ' আমি গাইড নোহোৱাকৈ আহিছোঁ আৰু ৰাস্তা একো তেনেকুৱা নহয় আৰামছে আপুনি গাইড নোহোৱাকৈ আহিব পাৰে গাইড ল'লে আপোনালোকৰ মিছামিছি বহুত 2,000-3,000 এক্সট্ৰা খৰচা পৰি যায় মই চাইছিলোঁ জুকো ভেলী ট্ৰিপ মিনিমাম 5K লগত আছে TNC এপ্লাই মানে কহিমাহে সিহঁতে 5K কিন্তু গুৱাহাটী গ'লে 7,500 এনেকুৱা লয়
আৰু মই আজি আপোনালোকক দেখাম যে ভিডিঅ'ৰ শেষত আমাৰ কিমান খৰচা পৰিল গোটেইখিনি এটা বাজেট দেখাম আৰু আপুনি কম্পেয়াৰ কৰি চাব কিমান ডিফাৰেঞ্চ আৰু বহুতৰ ডাউট থাকে যে জুকো ভেলীত আহিলে জোক পাব নেকি মই এতিয়ালৈকে মানে আমি এতিয়ালৈকে বহুত দূৰ ট্ৰেক কৰিলোঁ কিন্তু এতিয়ালৈকে এটাও জোক দেখা নাই চ' আপোনালোকে চিন্তা কৰিব নালাগে ইয়াত জোক চোক একো নাই হয়তো ছিজন থাকিব পাৰে কোনোবা ছিজনত কিন্তু আমি আহিছোঁ এতিয়া 30 জুন নাই আজি 1 জুলাই হৈ গ'ল মনচুন ছিজন এতিয়ালৈ আমি এতিয়া জোক দেখা নাই पहाड़ खत्म हो गया ना बस अभी तो आराम से सीधा जाएगा बस आप कहाँ से आप कोहिमा से कोहिमा से क्या नाम है आपका रोको अच्छा रोको हम लोग असम असम से ना असम से अच्छा है ठीक है एंजॉय करो थैंक यू जस्ट बी केयरफुल थैंक यू पहाड़ तो ख़त्म ही हो गया या जस्ट another 10 minutes बहुत बेसिक की खबर सानिस मैन Very good, Ben. How are you? I'm good बढ़िया हक सिंह सong song सिंखा यहाँ ला ओ আহি পালোঁ আমি ফাৰ্ষ্ট ভিউ পইণ্ট যিটো নেটৱৰ্ক পইণ্ট বুলি কোৱা হয় ইয়াতে নেটৱৰ্ক পোৱা যায় আৰু ইয়াৰ পৰা ভিউ চাওক এইফালে কি মজা ইয়াত অহাৰ লগে লগে চবৰে নেটৱৰ্ক আহি গৈছে এইটো নেটৱৰ্ক পইণ্ট হয় তো ইয়াৰ পৰা আৰু ষ্টিপ নাই ইয়াৰ পৰা গোটেই প্লেন ট্ৰেকিং চিন্তা নাই এতিয়া আৰামছে যাম আৰাম নহয় বেগ তথা বহুত গধুৰ আছে ভাগৰটো লাগিবই তথাপিও তাতকৈ অলপ ইজি হ'ব নগাঁৱৰ পৰা আহিছে জুকো ভেলী ট্ৰেক কৰিবলৈ মজা আৰু য'ত নেটৱৰ্ক পায় সেই পইণ্টৰ পৰা ইফালে দুটা ৰাস্তা হ'ব এটা নামি যোৱা ৰাস্তা হ'ব এটা চিধা যাব এই চিধা যাব নাযাব আমি যাব লাগিব এইফালে তলত আৰু তলৰ পৰা নামি এখন দেখিব এইটো শিল ইয়াতে চাগে বহুতৰে ভিডিঅ' দেখিছে এই শিলটোত চবেই ফটো উঠে ইয়াতে কাৰণ ভিউটো ভাল আছে আহা চব ফটো উঠা কৈছিলোঁ নিভাও বোলে ফটো উঠে এইটো চাব পাৰে দুটা শিল মাজত ঐ মজা ভিউ একদম তালৈকে যাব পাৰিম এনেকুৱাকৈ ভৰি মিলি যাব লগা হৈছে আমাৰ এটা ভৰিয়াত আৰু মইতো চেণ্ডেল পিন্ধি আহিছোঁ বাট ন' প্ৰব্লেম আই এম লেজেণ্ড মই পাৰিছোঁ যেতিয়া আপোনালোকে পাৰিব খৰচা কৰিব দৰকাৰ নাই মিছামিছি ল' বাজেট জুকো ভেলী দেখাইছোঁ আপোনাক আজি ৱাহ
Oh. Så এবাৰ ভিউ এবাৰ চুবিছ কনে কি গেছ হৈছে কি ডাঙৰ গেছ হৈছে নকওঁ এইটো কেমেৰা ক'ব নাপায় সঁচাই ক'ব নাপায় এইবিলাক আচ্ছা আমাৰ চাইন্স মানে কিবা কেছ হৈছে যিটো কেমেৰাত ক'ব নাপায় চ' কেমেৰাটো অফ কৰোঁ ইয়াৰে গছবোৰ কিয় এনেকুৱা কোনোবা জনাবচোন মানে কিয় এনেকুৱা শুকান হয় গছবোৰ গোটেই গছ জ্বলা মই হিষ্ট্ৰী আগতে পঢ়িছিলোঁ কিন্তু পাহৰিছোঁ এতিয়া কাৰণটো কি আছিল কোনোবা জানিলে মোক ক'ব চ' দেখিছে মনচুন ছিজনতো আমাৰ ইয়াতে ভিউ পুৰা ক্লিন হয় চাব পাৰিব ধুনীয়া ভিউ আৰু এখন আমাৰ ফটোশ্বুট চলি আছে এইফালে আপুনি চাগে কেমেৰাত নেদেখিব পাৰে কিন্তু মই চকুৰে দেখিছোঁ আমি পাম আৰু বেছি দূৰ নাই দেখা পাইছোঁ ঘৰটো য'ত আমি থাকিম ৰাতি ফাইনেলি এতিয়া হয়তো আপোনাৰ মনত কুৱেশ্যন আহিব পাৰে আমি উইদাউট গাইড আহিছোঁ চ' ৰেষ্টিং পইণ্টত ৰুম বা ডৰ্মেটৰী নহ'লে টেণ্ট কেনেকৈ বুক কৰিম চ' মই কৈ আছোঁ জুকো এণ্ট্ৰি পইণ্টত যিটো ৰেচিপ্ট দিয়া হৈছিল সেই ৰেচিপ্ট আপুনি ইয়াত আহি ইয়াৰে কোনোবা লোকেলক দেখাই ইয়াত এণ্ট্ৰি কৰিব পাৰিব আৰু টেণ্ট লৈ নে ডৰ্মেটৰী চব ইয়াতে আপুনি অন স্পট বুক কৰিব পাৰিব চ' গুড মৰ্ণিং এতিয়া ৰাতিপুৱা 5টা বাজিল আৰু আমি পুৱাই ট্ৰেকিং আৰম্ভ কৰি দিছোঁ প্ৰণৱ মই দুজনে আৰু ৰাতি ঠাণ্ডা বহুত বেছি হয়তো আপোনালোকে ভাবিব পাৰে এই জুলাই মাহত আমাৰ কিমান গৰম হয় তে জুকো ভেলীত কিমান হ'ব পাৰে জেকেট পিন্ধা হৈ যাব চাগে নহয় তেনেকুৱা নহয় আমি স্লিপিং বেগ লৈছোঁ লগতে ভিতৰত আমি ব্লেংকেট ভৰাইছোঁ আৰু তাৰপিছত জেকেট পিন্ধি শুইছোঁ তথাপিও ঠাণ্ডা লাগিছে ভাবি চাওক মানে কিমান ঠাণ্ডা আৰু মই এনেকুৱা ঠাণ্ডা মই আজিলৈ এক্সপিৰিয়েঞ্চ কৰা নাছিলোঁ মানে পানীত হাত দিয়াৰ লগে লগে এনেকুৱা লাগিছে কি হ'ল মোৰ মানে হাত মানে একদম কিবা হৈ যায় এনেকুৱা ঠাণ্ডা মই ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ কৰিছোঁ তাকো এই জুলাই মাহত ভাবি চাওক এই ছামাৰ ছিজনত আৰু ভাবি চাওক উইণ্টাৰত কি হ'ব ইয়াত উইণ্টাৰত আহিলে আপুনি কেনেকৈ আহিব লাগিব ভাবি চাওক তেওঁ আহিলে ছামাৰত আহিলে ভাল কাৰণ উইণ্টাৰত যদি আহে আপোনাৰ বেগ লাগেজ বহুত ডাঙৰ হৈ যাব কাৰণ আপুনি বহুত বস্তু আনিব লাগিব বহুত কাপোৰ আনিব লাগিব চ' এই ছিজনটোত আহিব লাগে যাতে অলপ আপোনাৰ বেগটো অলপ কম হয় ৱেইট আৰু আজি ভাবিছোঁ আমি একদম ভেলীলৈকে নাযাওঁ আৰু কাৰণ যিহেতু ভেলী দেখিছোঁ ইয়াৰ পৰা দেখিছোঁ গোটেই ভেলী আৰু যিটো মেইন ভেলী তাত চাগে সেই ফুলটো পোৱা যায় জুকো লিলি বুলি যিটো কোৱা হয় চ' সেইটো চাবৰ কাৰণে আৰু ইয়াৰ পৰা আকৌ 2 ঘণ্টাৰ ৰাস্তা চ' ভাবিলোঁ যাই কি লাভ এটা ফুল এটা চাবলৈ আমি ইমান দূৰ নাযাওঁ আৰু আমি ইয়াৰ পৰা ৰিটাৰ্ণ যাম কিন্তু এতিয়া ওচৰতে হেলিপেড এটা আছে আমি প্ৰণৱ মই সেইটোৱে এতিয়া চাব গৈ আছোঁ সেইটো হ'ল হেলিপেড আৰু ইফালে য'ত আমি ৰেষ্টিং প্লেচ সেইটো আছিল আৰু তাতে ঘৰ আছে যিটো প্ৰাইভেট ৰুম মানে আপুনি এতিয়া প্ৰাইভেট ৰুমো ল'ব পাৰে যিটোৰ দাম 1500 আৰু মই যোৱাকালি কৈছিলোঁ এই গছবোৰ যে শুকান থাকে তাৰ কাৰণটো কোনোবা মোক জনাবলৈ মই ৰাতি আমাৰ লগত এজন গাইড আছিল ইয়াৰ লোকেল গাইড সি কৈছিল কথাটো মানে 10 বছৰ মূৰে ইয়াত যিবোৰ গছ আছে গোটেই ভেলী সিহঁতে জুই লগাই দিয়ে সেই ফলত গোটেই ডাঙৰ গছবোৰ জ্বলি যায় গোটেই ভেলী মানে জুই লাগি যায় মানে এইটো 10 বছৰ মূৰে হয় আৰু এটা যিবোৰ গছ আমি দেখিছোঁ শুকান সেইবোৰ 50 বছৰৰ পৰা তেনেকুৱাই আছে এতিয়ালৈ মৰা নাই মানে মৰিছে এতিয়ালৈ খাৰা হৈ আছে মানে বাগৰি যোৱা নাই আৰু এটা যিবোৰ এতিয়া গ্ৰীণ গছবোৰ আছে সেইবোৰ পিছত লাহে জ্বলাই দিব আৰু
তেনেকুৱা হ'ব আৰু গোটেই শুকান কাৰণটো কি সেইটো মই নাজানো 10 বছৰ মূৰে জুকো ভেলীটো গোটেই চাফা কৰি দিয়ে মানে এতিয়া বেছি ফুল ফুলে হা এতিয়া বেছি ফুল ফুলে বোলে ফুলে অঁ সেইটো কাৰণে জ্বলাই কিবা কাৰণ থাকিব পাৰে হিষ্ট্ৰী কিবা জুই লগালেহে সিহঁতৰ কিবা হেৰিবিলাক এনচেষ্টাৰবিলাক এই ফ'ল' কৰি যেনে কিবা মিস্ত্ৰী হ'ব পাৰে এইটো সিহঁতৰ মানে এতিয়া নিয়ম আছে সিহঁতৰ 10 বছৰ মূৰে জুই লগাব লাগে তেতিয়াহে বোলে ইয়াতে ফুল ফুলে ফুলবিলাক বেছি হেৰি হৈ বোলে আৰু বেছি ফুলে বোলে সেইটোৱে ৰাতিপুৱাই জুকৰ ভিউ সেইটো আৰু ইফালে হেলিপেডটোৰ পৰা আৰু যাব লাগিব সেইফালে য'ত জিচাছৰ এটা হেৰি আছে তালৈকে নাযাওঁ আমাৰ লগত ইমান জচিলা মানুহ নাই আমাৰ টিমটো আৰু মোৰো মন নাই যাই কি কৰিম গৈ দেখিলোঁ ইয়াতে যি চাবলগীয়া আমি এইটো চাব আহিছিলোঁ আৰু কি লাগে আৰু এয়াই হৈছে আমাৰ ডৰ্মিটৰী য'ত আমি ৰাতি আছিলোঁ চ' এয়া হৈছে জুকো মেনেজমেণ্ট ৰেট য'ত লিখা আছে ডৰ্মিটৰী 100 বাকী আপুনি পষ্ট কৰি চাই ল'ব আৰু লাষ্ট ইয়াৰ যিটো ৰেট আছিল এই বছৰ অলপ বাঢ়িছে প্ৰাইচবোৰ চ' আপুনি নাভাবিব যে এভৰি ইয়াৰ ছেম হ'ব